গহপুরৰ আউনীবাড়ী আৰু মিকিবৰা সংযোগী যি মাথাউৰি আছে মাথাউৰিটো এতিয়া বিহত অংশ সহায় লৈ গৈছে। পূৰ্বতে মাথাউৰিটো জীয়বেগ দি ভেটিছিল, কিন্তু সেই জীয়বেগো এতিয়া উটুৱাই লৈ গ'ল। এতিয়া প্ৰচণ্ড সোঁত, তাৰ ফলত এতিয়া বিস্তৰ কৃষিভূমি প্লাবিত হৈ পৰিছে। স্থানীয় যিসকল লোক আছে তেওঁলোকে এই মুহূৰ্তত যিসমূহ পানীৰ সোঁত সেয়া আচলতে বাঁহ গোজ পুতি তেওঁলোকে ৰক্ষা কৰিবলৈ চেষ্টা কৰিছে, কিন্তু বিফল হৈছে। সতীত্বই দেখাব এই মুহূৰ্তত ইয়াৰ দৃশ্য। তেওঁলোক কাম কাজত লাগি আছে, যোনে যেনেকৈ পাৰে মাথাউৰিটো ভেটিবলৈ চেষ্টা কৰিছে। পূৰ্বতে যিসমূহ জীৱবেগ ইয়াত দিয়া আছিল সম্পূৰ্ণৰূপে উটুৱাই লৈ গৈছে, আৰু এতিয়া এফালৰ পৰা বৃহৎ বৃহৎ অংশ সহায় লৈ আহিছে। বিস্তৰ কৃষিভূমি ইতিমধ্যে প্লাবিত হৈ পৰিছে। আপোনাৰ ওচৰলৈ আহিছোঁ, দেখিছোঁ ৰাইজ লাগি আছে কামত, এফালে গোটেই কৃষিভূমি প্লাবিত। মৰণৰ নৈ নহয় জানো এখন? হয়, মৰণৰ নৈ। পশ্চিম কলাবাৰী গাঁও পঞ্চায়ত অন্তৰ্গত আউনীবাৰী আৰু মিকিবাচু সংগমস্থল মৰণৈ কৃষি বান্তি আজি বুলি নহয়, আজি কেইবাবছৰ ধৰি এনেকুৱা সময়ত প্ৰায় মানে মাথাউৰি ছিগেই থাকে। বছৰৰ কোনোবাটো দিনত মাথাউৰি ছিগে। যোৱা বছৰ ঠিক এইদৰে মাথাউৰি ছিগাৰ ফলত আমি স্থানীয় বিধায়ক আৰু আমাৰ খণ্ড উন্নয়ন বিভাগৰ সহযোগত আমি এই ৰাস্তাটো আমি প্ৰায় দহ লাখ টকাৰ হেৰি এটাত আমি স্কিনাৰটো ধৰি পেলাই ৰাস্তাটো বনাইছিলোঁ। কিন্তু ডাঙৰ কথাটো হৈছে কি, যোৱা বছৰ ইমান টকা খৰচ কৰি সেইখন মাথাউৰি নিৰ্মাণ কৰাৰ পাছত কি কাৰণেনো ৰাস্তাটো আৰু পুনৰবাৰ সেই মাথাউৰিটো ভাঙিবলগীয়া হ'ল। পুনৰবাৰ সেই মাথাউৰিটোৰ ওপৰেদি জীৱবেগৰ ওপৰেদি দহ লাখ টকা পানীত পৰিল। গতিকে মই স্থানীয় বিধায়ক মহোদয়ক মই অনুৰোধ কৰিছোঁ যে জীৱবেগ কেইটামান দি পেলাই গুচি গ'লেই নহ'ব মানে ইয়াত। জীৱবেগ কেইটামান দি পেলাই এনে হাত সাৰিলেই নহয়। আমি স্থানীয় ৰাইজৰ অকল খেতি বুলিবলৈ নহয়, আমাৰ ইয়াত গৰু ম'হ বিভিন্ন ফালৰ পৰা আমাৰ ইয়াত কঠীয়া চঠীয়াৰ পৰা আদি কৰি আমি বহুত সমস্যা ইয়াত জড়িত হৈ থাকে। কাৰণ এইটো ৰাস্তাটো অকল আমাৰ ৰাস্তা মাথাউৰি বুলি ধৰিলেই নহ'ব, এই মাথাউৰিটো আমাৰ আশা ভৰসাৰ লগত সম্পূৰ্ণ ইয়াত আমাৰ জনজাতি ৰাইজৰ লগত জড়িত হৈ আছে বা আমাৰ জেনেৰেল ৰাইজৰ লগত জড়িত হৈ আছে। গতিকে আমি স্থানীয় বিধায়ক মহোদয়ক মই পুনৰবাৰ অনুৰোধ কৰিছোঁ স্থায়ীভাৱে শক্তিশালীভাৱে ইয়াত নিৰ্মাণ কৰিব লাগিব। জীৱবেগ দিলেই দায়িত্ব শেষ নহয় ইয়াত। জীৱবেগ আমাৰ ইয়াত জীৱবেগ মাৰিলে দায়িত্ব সামৰি নাযায় আচলতে। আমি সেইটো কাৰণে বিধায়ক মহোদয়ক মই পুনৰবাৰ অনুৰোধ কৰিছোঁ যে আপুনি এটা গৃহ বিভাগ আমাৰ অসম চৰকাৰৰ জলসম্পদ বিভাগৰ অধীনত আমি বৃহৎ পৰিমাণৰ এটা ফকট পৰিমাণৰ এটা পুঁজি আবণ্টন দি বিজ্ঞানসন্মতভাৱে স্থায়ী সমস্যা এটা সমাধান কৰিলে আমাৰ সমগ্ৰ ৰাইজৰ যে সমস্যা সমাধান হ'ব বুলি মই মাননীয় বিধায়ক মহোদয়ৰ ওচৰত মই কৰোঁতে প্ৰাৰ্থনা কৰিছোঁ। এনেকৈ এতিয়া ৰাইজে এইখিনি ভেটিব পাৰিব জানো, সফল হ'ব পাৰিব? সফল নহয়, সেইটো আমি নোৱাৰিম। কাৰণ সেইটো আমি ক্ৰমান্বয়ে এইটো গৈয়ে আছে পানী, অঁ কি মাটি ঘৰ ঘৰকৈ হৰাই গৈছে। কিন্তু এতিয়া আমি সেইটো আমি আমাৰ নিজৰ কৃষকে আমি ৰাইজে আশা নাই। কিন্তু বিভাগীয় লোকে ইয়াৰ চাবলৈ আহিছে নাই ঠাইখিনি আজি এই মুহূৰ্তলৈকে? কিন্তু বিভাগীয় মানুহে অহা নাই। আমি ইতিমধ্যে বিভাগীয় উন্নয়ন খণ্ড মহোদয়ক আমি জনাইছিলোঁ, তেখেতক জনাইছিলোঁ, তেখেতে ক'লে যে বাৰু আমি ব্যৱস্থা কৰি আছোঁ। কিন্তু আজি ব্যৱস্থা কৰিহে আছে, এতিয়ালৈকে অহা নাই। এই আজি মুহূৰ্তলৈকে কিন্তু তেখেতলোকক দেখা শুনা নাই ইয়াত। কৃষিভূমি এতিয়া প্লাবিত, গোটেই কঠীয়া তল গৈ আছে। অঁ গোটেই তল গৈ আছে আৰু কঠীয়া চব মানে যিখিনি দুই এটা অলপ হেৰি ওলাইছিলে সেইখিনিও এতিয়া গেলিবলৈ লৈছে। নিশ্চয় এনেদৰে এতিয়া ৰাইজ যথেষ্ট সমস্যাত পৰিছে। এফালে প্ৰচণ্ড সোঁত মাথাউৰি জীৱবেগ উটুৱাই লৈ গ'ল, আৰু তাৰপাছত এতিয়া কৃষিভূমিসমূহ এফালৰ পৰা প্লাবিত হৈ পৰিছে। ৰাইজে মাথাউৰিটো বাঁহগোজ পুতি ৰখাবলৈ চেষ্টা কৰিছে যদিও ৰাইজ এই মুহূৰ্তত বিফল হৈছে। এই স্থানত আচলতে প্ৰতি বছৰে এনেদৰে সহায় দিয়ে মাথাউৰিটোৰ বিভিন্ন অংশত। ইয়াত যি অংশত সহায়ছে, পূৰ্বতেও সহায়ছিল, যোৱা বছৰ সহায়ছিল, তাত জীৱবেগ দিছিলে, কিন্তু সেই জীৱবেগ এতিয়া অহাৰ হ'ল, উটুৱাই লৈ গ'ল। গতিকে স্থানীয় ৰাইজে দাবী জনাইছে যে ইয়াত বিজ্ঞানসন্মতভাৱে উন্নত প্ৰযুক্তিৰে এই মাথাউৰিটো নিৰ্মাণ কৰি ৰাইজে সকাহ প্ৰদান কৰিব লাগে।